নমস্কাৰ, আপুনি চাই আছে দ্ৰুত সংবাদ। মই জয়ন্ত মাধৱ গোস্বামী। ইতিহাস ৰচিত তৃতীয়বাৰলৈ প্ৰধানমন্ত্ৰী হিচাপে শপত ল'লে নৰেন্দ্ৰ মোদীয়ে। কেইবাখনো দেশৰ ৰাষ্ট্ৰপ্ৰধান প্ৰতিনিধিৰ সন্মুখত শপত ল'লে প্ৰধানমন্ত্ৰী হিচাপে। ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে শপত বাক্য পাঠ কৰাই নৰেন্দ্ৰ মোদীক। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ পাছতে শপত গ্ৰহণ কৰিলে জ্যেষ্ঠ নেতা ৰাজনাথ সিঙে। প্ৰধানমন্ত্ৰী মোদীৰ সৈতে 60জনৰো অধিক মন্ত্ৰীয়ে গ্ৰহণ কৰে শপত। গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত দেখা গ'ল উৎসাহৰ ঢল। বাংলাদেশ, ভূটান, শ্ৰীলংকা, মালদ্বীপ আৰু নেপালৰ ৰাষ্ট্ৰপ্ৰধানৰ লগতে উপস্থিত থাকিল বহু প্ৰতিনিধি। মোদী চৰকাৰৰ তৃতীয়টো কাৰ্যকালত মন্ত্ৰী হিচাপে শপত ল'লে অসমৰ দুই সাংসদে। প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী তথা সাংসদ সৰ্বানন্দ সোণোৱালৰ মন্ত্ৰী হিচাপে শপত গ্ৰহণ। অসমৰ পৰা ৰাজ্যসভাৰ সাংসদ পবিত্ৰ মাৰ্গেৰিটাইও ল'লে মোদী মন্ত্ৰীসভাত ৰাজ্যিক মন্ত্ৰীৰূপে শপত। মোদী 3.0 মন্ত্ৰীসভাৰ শপত গ্ৰহণত দেখিবলৈ পোৱা হ'ল বিকশিত ভাৰতৰ এম্বেচাডৰসকলক। কেন্দ্ৰীয় চৰকাৰৰ আঁচনিৰ হিতাধিকাৰী, জনজাতীয় মহিলা, চাফাই কৰ্মীসকলো উপস্থিত থাকিল। পদ্ম বঁটাপ্ৰাপকসকলকো শপত গ্ৰহণ অনুষ্ঠানত দেখিবলৈ পোৱা হ'ল দেওবাৰে। নতুন চৰকাৰৰ এইবাৰৰ মন্ত্ৰীসভাত অন্তৰ্ভুক্ত হৈছে 73গৰাকী মন্ত্ৰী। ইয়াৰে 30গৰাকী সাংসদে কেবিনেট মন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰে। 5গৰাকীক স্বতন্ত্ৰ ৰাজ্যিক মন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰোৱা হয় আৰু 37গৰাকী সাংসদে কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰীৰূপে শপত গ্ৰহণ কৰে। দেশৰ মুঠ 24খন ৰাজ্যৰ পৰা মোদী চৰকাৰত অন্তৰ্ভুক্ত হৈছে মন্ত্ৰী। অন্যান্য পিছপৰা শ্ৰেণীৰ পৰা 27জন, অনুসূচিত জাতিৰ পৰা 10গৰাকী, সংখ্যালঘু শ্ৰেণীৰ পৰা 5গৰাকী আৰু 18গৰাকী জ্যেষ্ঠ মন্ত্ৰীক দিছে বিশেষ দপ্তৰৰ দায়িত্ব। শপতগ্ৰহণ অনুষ্ঠানত দেখিবলৈ পোৱা হ'ল দেশৰ বিভিন্ন ক্ষেত্ৰৰ বিশিষ্ট ব্যক্তিসকলক। কেইবাগৰাকী বিশিষ্ট উদ্যোগপতি, অভিনেতা, অধিবক্তা, চিকিৎসক, শিল্পী উপস্থিত থাকিল অনুষ্ঠানত। বিভিন্ন ধৰ্মৰ প্ৰায় 50গৰাকী ধৰ্মীয় নেতাকো আমন্ত্ৰণ জনোৱা হ'ল অনুষ্ঠানলৈ। কাশ্মীৰত উগ্ৰপন্থীৰ ভয়ংকৰ আক্ৰমণৰ তীৰ্থযাত্ৰীৰ ওপৰত। তীৰ্থযাত্ৰীৰ এখন বাছত উগ্ৰপন্থীৰ নিৰ্বিচাৰ গুলীচালনাত নিহত 9গৰাকী তীৰ্থযাত্ৰী। কাশ্মীৰৰ পৌনীৰ ৰিয়েচিত সংঘটিত হয় এই ঘটনা। কেইবাজনো তীৰ্থযাত্ৰী গুৰুতৰভাৱে আহত। জম্মু কাশ্মীৰৰ সন্ত্ৰাসবাদী আক্ৰমণৰ আঁৰত TRF, পাকিস্তানৰ লস্কৰ ই তৈবাৰ সৈতে সম্পৰ্ক থকা। জম্মু কাশ্মীৰৰ দ্য ৰেজিষ্টেন্স ফ্ৰণ্ট চমুকৈ TRFয়ে স্বীকাৰ কৰিছে আক্ৰমণৰ দায়িত্ব। মোদীৰ তৃতীয়টো কাৰ্যকালৰ শপত গ্ৰহণ চলি থকাৰ সময়তে জম্মু কাশ্মীৰৰ তীৰ্থযাত্ৰীৰ ওপৰত সন্ত্ৰাসবাদীয়ে চলাইছিল ভয়াৱহ আক্ৰমণ। জম্মু কাশ্মীৰৰ পৌনীৰ ৰিয়েচিত কটকটীয়া নিৰাপত্তা ব্যৱস্থা। অঞ্চলটোত বাহৰ পাতি থকা সন্ত্ৰাসবাদীৰ বিৰুদ্ধে চলিছে নিৰন্তৰ অভিযান। ড্ৰ'নৰ সহায়তো চলিছে অভিযান। এই স্থানতে সন্ত্ৰাসবাদীৰ আক্ৰমণত নিয়ন্ত্ৰণ হেৰুৱাই দখাৱৈত পৰিছিল অমৰনাথ তীৰ্থযাত্ৰীৰ বাছ। ঘটনাত শিশু আৰু মহিলাকে ধৰি 9 তীৰ্থযাত্ৰীৰ কৰুণ মৃত্যু। নিহতৰ সংখ্যা বৃদ্ধিৰ আশংকা। তৃতীয়বাৰৰ বাবে দেশৰ প্ৰধানমন্ত্ৰী হিচাপে শপত গ্ৰহণৰ দিনা T20 বিশ্বকাপত পাকিস্তানৰ বিৰুদ্ধে ভাৰতৰ ঐতিহাসিক জয়। উত্তেজনাপূৰ্ণ খেলত 6 ৰাণত টীম ইণ্ডিয়াৰ জয়লাভ। 120 ৰাণৰ লক্ষ্য বান্ধি দিছিল চিৰবৈৰী পাকিস্তানক। মণিপুৰৰ জিৰিবামত ভয়ংকৰ পৰিস্থিতিৰ পাছতে কাছাৰত প্ৰৱেশ কৰিছে বহু লোকে। ৰাজ্যখনত সংঘটিত হিংসাত্মক ঘটনাৰ পাছতে অসমলৈ ঢাপলি মেলিছে কেইবা শতাধিক মণিপুৰৰ জনসাধাৰণে। অসম মণিপুৰ সীমান্তত মোতায়েন কৰা হৈছে নিৰাপত্তা বাহিনী। লক্ষীপুৰত প্ৰৱেশ কৰিছে 100ৰো অধিক লোক। শীঘ্ৰেই সলনি হ'ব পাৰে অসম ৰাজ্যিক বিজেপিৰ সভাপতি। ৰাজ্যিক বিজেপিৰ নতুন সভাপতিৰ দায়িত্ব দিব পাৰে ৰামেশ্বৰ তেলিক। প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী ভৱেশ কলিতাৰ ঠাইত সংস্থাপন দিয়াৰ সম্ভাৱনা। মন্ত্ৰিত্ব পোৱাৰ পাছতে বিজেপিৰ নতুন সমীকৰণৰ সম্ভাৱনা। মাজুলীৰ নাও দুৰ্ঘটনাত সন্ধানহীন শিক্ষকৰ মৃতদেহ উদ্ধাৰ। দেওবাৰে পুৱা গৰু আনিবলৈ যাওঁতে পতিত হৈছিল দুৰ্ঘটনাত। দিনজোৰা অভিযানৰ অন্তত উদ্ধাৰ হ'ল শিক্ষক উৎপল শইকীয়াৰ মৃতদেহ। মাজুলীৰ কৰ্দৈগুৰিত সংঘটিত হৈছিল এই শোকাবহ ঘটনা। লখিমপুৰৰ পাথালি পাহাৰত সন্দেহজনক অৱস্থাত উদ্ধাৰ কিশোৰীৰ মৃতদেহ। এখন ধাবাত ৰহস্যজনক অৱস্থাত উদ্ধাৰ মৃতদেহটো। পাথালি পহাৰৰ টোলগেটৰ সমীপত থকা প্ৰবীণ ধাবাত এই ঘটনা। ধাবাখনতে কাম কৰিছিল কিশোৰীগৰাকীয়ে। কিশোৰীগৰাকীৰ দেহত আঘাতৰ চিন স্পষ্ট। বিশ্ব সংবাদ কেন্দ্ৰ অসমৰ উদ্যোগত দেৱৰসিং নাৰদ জয়ন্তী 2024 বঁটা প্ৰদান। জ্যেষ্ঠ সাংবাদিক প্ৰশান্ত জ্যোতি বৰুৱাক প্ৰদান কৰা হয় এই বঁটা। ৰাজ্যৰ 2গৰাকী যুৱ সাংবাদিক ৰাজু বৰুৱা আৰু পদ্মিনী হাজৰিকাক বিশেষ সম্বৰ্ধনা জ্ঞাপন কৰা হয় অনুষ্ঠানত। বিজেপি চৰকাৰৰ শপত গ্ৰহণ উপলক্ষে হোজাইত উৎসৱমুখৰ পৰিৱেশ। হোজাই বিজেপিৰ কাৰ্যকৰ্তাসকলে ফটকা ফুটাই মিঠাই বিলাই কৰিলে আনন্দ। জিলা কৃষক মৰ্চাৰ উদ্যোগত নন্দপুৰ চাৰিআলিত ফটকা ফুটাই ৰাইজক মিঠাই খুৱালে বিজেপি কৰ্মীসকলে।
প্রধানমন্ত্রী হিসাবে মোদীর শপথ গ্রহণক কেন্দ্র করে সামগ্রীত আনন্দ উল্লাস। রঙাগড়ার পৰা 300+ মটর সাইকেলে উলিয়ালে সমদল, আতসবাজিরে পালন করলে বিজয় উৎসব। ডিব্রুগড়ের বিজেপির মন্ডল কার্যালয়ত উৎসবমুখর পরিবেশ, বিধায়ক প্রশান্ত ফুকনের উপস্থিতিত বিজয় উৎসব পালন। মোদী সরকারে তৃতীয়বারলে শপথ গ্রহণ করাক উল্লাসিত বিজেপি কর্মীসকল, আতসবাজিরে বিজয় দিবস পালন করলে বিজেপি কর্মীসকলে। জাগিরোডত বিজয় উৎসব পালন করে বিজেপির দলীয় নেতা কর্মীয়ে, জাগিরোডর মাজমজিয়াত ফটকা ফুটায় আনন্দ উল্লাস। বিজেপি কর্মীসকলে স্থানীয় রাইজর মাজত মিঠাই বিতরণ করে তৃতীয়বারের বাবে মোদী সরকারে শপথ লওয়ার বিজয় উৎসব পালন করলে কর্মীসকলে। কামপুরত আবতরিয়া দীপাবলী দেখিলে পোয়া হল শপথ গ্রহণ অনুষ্ঠানের সময়ত। তৃতীয়বারলে বিজেপি সরকারে শপথ লওয়ার উৎসবমুখর পরিবেশে বিরাজ করে কামপুরত। কামপুর বাজারের মাজমজিয়াত বিজয় উৎসব পালন বিজেপি কর্মীসকলের। দেওবারে ঘোষণা হল সর্বভারতীয় পর্যায়ের JEE এডভান্সড পরীক্ষার ফলাফল। নুনমাতির ভার্গব দাসের সফলতা, JEE এডভান্সড পরীক্ষাত অতি দরিদ্র পরিয়ালের ছাত্র ভার্গব দাস সফলতার উত্তীর্ণ হওয়াত আনন্দিত অঞ্চলবাসী। লোকসভা নির্বাচনত শূন্য হয়ে যাওয়ার পিছত AIUDFক লো এনেকই আগুনা কথা চলছে রাজনীতি। রাজ্যসভার সাংসদ অজিত কুমার ভূঁইয়ার মতে UMFর দরে নাইকিয়া হয়ে যাব AIUDF দল। করিমগঞ্জ লোকসভা সমষ্টিত ভোট কাস্টিং আর গণনাত বিসঙ্গতির অভিযোগ। বিজেপির বিজয়ী প্রার্থী কৃপানাথ মাল্লার সার্টিফিকেট অবৈধ বলে দাবি কংগ্রেসের পরাজিত প্রার্থী হাফিজ রশিদ আহমদ চৌধুরীর। লোকসভা সমষ্টিট পুনের ভোটগ্রহণের দাবি হাফিজ রশিদ আহমদ চৌধুরী। 3,811 ভোট বৃদ্ধিক প্রশ্ন কংগ্রেস প্রার্থী হাফিজ রশিদ আহমদ চৌধুরীর। আইনের দ্বারস্থ হওয়ার হুঙ্কার দিলে হাফিজ রশিদ আহমদ চৌধুরী। নির্বাচন আয়োগের বিরুদ্ধে ক্ষোভ পরাজিত প্রার্থীগুলির। করিমগঞ্জের রিটার্নিং বিষয়ালয় অভিযোগপত্র হাফিজ রশিদ আহমদ চৌধুরী। অসমৰ সর্বশিক্ষা অভিযান মিশনত 200 কোটি টাকার কেলেঙ্কারি। শিক্ষার সামগ্রী ক্রয় তথা অতিরিক্ত শিক্ষকের দরমহার নামত জেব গধুর করলে একাংশ আমোলা বিষয়া ঠিকাদারে। সমগ্র কেলেঙ্কারি সন্দর্ভত তদন্তর নির্দেশ গুয়াহাটি উচ্চ ন্যায়ালয়ের। অসম সর্বশিক্ষা অভিযান মিশনত 2011-2019 চনের ভিতর সংঘটিত হয়েছিল ব্যাপক কেলেঙ্কারি। বজার মূল্যতক কেবাগুণ অধিক মূল্যত ক্রয় করা হয়েছিল এই সামগ্রীসমূহ। এই কেলেঙ্কারির বিরুদ্ধে গুয়াহাটি উচ্চ ন্যায়ালয়ত আমগুড়ি নবনির্মাণ সমিতি নামের সংগঠনটি দাখিল করেছিল রাজহুয়া স্বার্থ জড়িত আবেদন। ছাত্রীর রহস্যজনক মৃত্যুক ফিলবাড়ীত উত্তেজনা, ছাত্রীক হত্যা করার অভিযোগত প্রেমিক আরক্ষী কনিষ্টবলের বিরুদ্ধে পরিয়ালের এজাহার। রূপাইর ভাড়াঘরলে যাওয়া কলেজিয়া ছাত্রী অচেতন অবস্থায় উদ্ধার হয়েছিল কাকপথারের গন্ধইগুড়ীত। কাকপথার থানার পরিয়ালে এজাহার দিয়ার পাছরে পৰা পলাল লক্ষ্মী মহন্ত। আনহাতে এতিয়াও সোণালী মৰাণৰ স্কুটি উদ্ধার নোহা ঘটনায় সৃষ্টি করেছে রহস্যর। আরক্ষীত ভর্তি হওয়ার লক্ষ্যে কঠোর শারীর অনুশীলন করা সোণালীর মৃত্যু সহজভাবে লোপরা নাই পরিয়ালের লোকে। মহানগর আরক্ষীর সফলতা, দুবছর পাছত গ্রেপ্তার হল কিন্নরক হত্যা করা ঘাতক। বরপেটার বেহুলাপাড়ার হত্যাকারী সুলেমান আলী গ্রেপ্তার। মহানগর আরক্ষীর বিজুলি নামের কিন্নরগুলিকে হত্যা করে বিগত দুবছরে পলাই আছিল ঘাতক সুলেমান আলী। 2022 চনের জুন মাহত মহানগরীর হিজুবাড়ির ভাড়াঘরত সংঘটিত হয়েছিল বিজুলির হত্যাকাণ্ড। ভাড়াঘরত স্বামী সুলেমানে হত্যা করেছিল বিজুলি। গাড়ুরে মুখত সোপা দিয়ার ডিঙি চেপি সুলেমানে হত্যা করেছিল বিজুলি কিন্নরক। হাতীগাঁও থানা রুজু হওয়া একটা গোচরের ভিত্তিত আরক্ষীয়ে গ্রেপ্তার করলে সুলেমানক। আদালতের নির্দেশত হাতীগাঁও আরক্ষীয়ে কিন্নর হত্যাকারী সুলেমান আলীক 5 দিনের জিম্মাত লয়। কাকপথার টঙনা থানাত আসামির রহস্যজনক মৃত্যু কেন্দ্র করে উত্তেজনা। টঙনা থানা চৌহদত ঘেরাও করে উত্তপ্ত পরিস্থিতির সৃষ্টি করে স্থানীয় রাইজে। ছাগলী চুরের সন্দেহত আটক করা হয়েছিল ধনজিৎ মরাণ নামের আসামিজনক। মহানগরীর গান্ধী মণ্ডপত পল্টন বাজার আরক্ষীয়ে চলালে ড্রাগস বিরোধী অভিযান। দেওবারে চলা আরক্ষীর অভিযানত গান্ধী মণ্ডপ তিনিআলির পর একটা ড্রাগস সরবরাহকারীর পর 21.5 গ্রাম হেরোইন জব্দ করা হয়। গোয়ালপাড়ার দলগুমা দুধ বডুসরত বন বিভাগের অভিযান। বন বিভাগের অভিযানত মূল্যবান কাঠের কুন্দাবটি এখন বাহন জব্দ করবলে সক্ষম হয়। জব্দকৃত কাঠখিন মূল্য প্রায় 50,000 টাকা। তামারহাটত পাগলাহাট আরক্ষী অভিযান চলায় জব্দ করে 9টা চোরাংগরু। আরক্ষীর অভিযানের সময় চোরাংগরু সহ একটা সরবরাহকারীক আটক পাগলাহাট আরক্ষীর। ঈদর প্রাক্ষণত হুকসর থানা এলাকাত হাজিরহাট ছোট বাজার চোরাঞ্চলের বাংলাদেশ হয়ে সরবরাহ হয় গরু। মানকাছর থানা এলাকার কুশনিমরা জুঙরডাঙা কারি কাকুরিপাড়া চেরং চেঙ্গর চেঙ্গুরসর দিয়া আদি বিভিন্ন প্রান্তর বাংলাদেশলৈ সরবরাহ হয় গরু। মহানগরীর নুনমাতি আরক্ষীর জালত পড়ল একটা ঠক প্রবঞ্চক চোর। নুনমাতি আরক্ষীয়ে জয়নগরের গ্রেপ্তার করে বিশেষ কায়দারে ATMর ধন লোড করা গভাই চোরটক। ধৃত চোরটোর নাম রমেশ আলী। শনিবারের নিশা মহানগরীর 6 মাইলের জয়নগরের এখন বিলাসী বাহন সহ রমেশ আলীক আটক আরক্ষীর।
চলিত বৰ্ষত 10 মেত নাৰেঙ্গীৰ এটা এটিএমৰ পৰা কৌশলেৰে প্ৰতাপ তালুকদাৰ নামৰ এজন লোকৰ পৰা ধন লুটিছিল ধৃত ৰমেশ আলিয়ে পাছত ভুক্তভোগী প্ৰতাপ তালুকদাৰে ঘটনা সন্দৰ্ভত নুনমাটি আৰক্ষী থানাত দাখিল কৰিছিল গোচৰ এই গোচৰৰ ভিত্তিত অভিযান চলাই জয়নগৰৰ পৰা চোৰ ৰমেশ আলিক আটক ধৃত চোৰ প্ৰবঞ্চক ৰমেশ আলিৰ বিৰুদ্ধে মহানগৰী দিছপুৰ চানমাৰী আৰু নুনমাটি আৰক্ষী থানাত ৰুজু হৈ আছে কেইবাটাও গোচৰ প্ৰবঞ্চক ৰমেশ আলিৰ সৈতে এটা বৃহৎ গেং জড়িত থকাৰ সন্দেহ আৰক্ষীৰ কুখ্যাত সুপাৰি চোৰ আনসাৰ আলী ওরফে বগা আৰু নাজিৰ খানক গ্ৰেপ্তাৰ গোৱালপাৰা কৃষ্ণাইত আৰক্ষীয়ে এখন ধাবাত অভিযান চলাই আনসাৰ আলী ওরফে বগা আৰু নাজিৰ খানক এখন বাহনসহ আটক কৰে ধৃত সুপাৰি চোৰ আনসাৰ আলী আৰু নাজিৰৰ স্বীকাৰোক্তিৰ ভিত্তিত কৃষ্ণাইৰ পৰা 4111 কেজি সুপাৰি উদ্ধাৰ কৰে আৰক্ষীয়ে লগতে 22টা চাৰিআলি বগাৰ ভাড়াঘৰত বদলি কৰা সুপাৰি বস্তাসমূহ আৰক্ষীয়ে উদ্ধাৰ কৰে জব্দকৃত সুপাৰিখিনিৰ বজাৰ মূল্য 16 লাখ টকা সম্প্ৰতি বগা আৰু নাজিৰক খোটা পোচাৰ বাবে আৰক্ষীয়ে ন্যায় জিম্মাত ৰাখিছে কোটি টকীয়া সুপাৰি চোৰ বগা নাজিৰহঁতৰ উত্তৰ পূৰ্বাঞ্চলত আছে সুপাৰি চোৰৰ বৃহৎ গেং যোৰহাটৰ চেঙেলিজান গাঁৱৰ এটা গুদামৰ পৰা কেইবা টন তামৰ পাইপ তথা তাঁৰ উজ্জব্দ এই চুৰি তাঁৰসমূহ যোৰহাট নগৰৰ বিভিন্ন স্থানৰ পৰা চুৰি হোৱা বুলি আৰক্ষীৰ সন্দেহ কিন্তু গুদামটোত উদ্ধাৰ হোৱা চুৰি তাঁৰসমূহৰ সৈতে জড়িত লোকসকলক এতিয়াও কৰায়ত্ব কৰিবলৈ সক্ষম হোৱা নাই আৰক্ষী তিনিচুকীয়াৰ এটা পেট্ৰল পাম্পত এটা অৰ্ধগলিত মৃতদেহ উদ্ধাৰ তিনিচুকীয়া চহৰৰ মাকুম পথৰ আছাম এজেঞ্চি পেট্ৰল ডিপৰ শৌচালয়ত উদ্ধাৰ হৈছে অচিনাক্ত মৃতদেহ উদ্ধাৰ হোৱা মৃতদেহটো এই পৰ্যন্ত চিনাক্ত হোৱা নাই মেৰাপানীৰ বিভিন্ন অঞ্চলত চোলাই মদৰ বিৰুদ্ধে আবকাৰী বিভাগে চলালে অভিযান চি আৰ পি এফৰ সহযোগত আবকাৰী বিভাগে বৰডুবি আঠগাঁও আমগুৰি শোভনগাঁও আদি অঞ্চলত বহুসংখ্যক লোকেল চোলাইৰ ঘাটি উৎখাত কৰে মাজুলীৰ কৰ্দৈগুৰিত অঘটন চাপৰিৰ পৰা গৰু আনি থকা নাও দুৰ্ঘটনাগ্ৰস্ত নাওডুবি সন্ধানহীন উৎপল শইকীয়া নামৰ শিক্ষকজন কেইবা ঘণ্টাজোৰা অভিযানৰ অন্তত উদ্ধাৰ হয় শিক্ষকজনৰ মৃতদেহ টিয়কৰ চাংমাইগড়ৰ গাঁৱৰ খাৱৈ নদীত প্ৰদীপ হাজৰিকা নামৰ এজন লোক সন্ধানহীন চাংমাইগড়ৰ মহৰ খুটি আছিল সন্ধানহীন লোকজনৰ নিৰুদ্দিষ্ট প্ৰদীপ হাজৰিকাৰ ঘৰ কমাৰ খাটোৱালত চামগুৰিৰ আমনি পহুকটাত অঘটন এজন বৌদ্ধৰ সৈতে কচু বিচাৰিবলৈ গৈ দ খাৱৈত পৰি সন্ধানহীন হ'ল প্ৰিয়ম বৰা নামৰ এজন যুৱক এই পৰ্যন্ত উদ্ধাৰ হোৱা নাই যুৱকজন মণিপুৰৰ জিৰিবামত উত্তেজনা শনিবাৰে নিশাত দুৰ্বৃত্তই জ্বলাই দিলে জিৰিবামৰ আৰক্ষী চকী বৃহস্পতিবাৰৰ পৰা আৰম্ভ হোৱা সংঘাতত মণিপুৰ এৰি অসমত সোমাইছে শ শ লোক আলফা স্বাধীনৰ আভ্যন্তৰীণ সাংগঠনিক সাল সলনি সংগঠনৰ নিম্ন পৰিষদত এটা নতুন বিভাগৰ সংযোজন উচ্চতম পৰিষদৰ সভাপতিৰ অনুমোদন মৰ্মে দুয়োজনৰ পৰা কাৰ্যকৰী হৈছে এই সিদ্ধান্ত নিম্ন পৰিষদৰ পৰ্যবেক্ষকৰ দায়িত্বত মাইকেল অসম আলফা স্বাধীনৰ নিম্ন পৰিষদৰ সভাপতি পদত নয়ন অসমক নিযুক্তি সভাপতিয়ে উপসভাপতিৰ বিদ্ৰোহী সংগঠনটোৰ দায়িত্ব চম্ভালিব সাধাৰণ সম্পাদক তথা বিত্ত সম্পাদকৰ পদত অৰুণোদয় অসমক নিযুক্তি সহকাৰী বিত্ত সম্পাদকৰ দায়িত্বত গণেশ অসম আৰু ৰূপম অসম শিক্ষামন্ত্ৰী ডাক্তৰ ৰণোজ পেগুৰ নাম লৈ এটা ভূ মাফিয়াৰ দলে শিলশাকুৰ ধ্ৰুৱজ্যোতি বৰদলৈৰ দুবিঘা মাটি দখলক কেন্দ্ৰ কৰি এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে পাছত স্থানীয় ৰাইজ ঘটনাস্থলীত উপস্থিত হৈ অবৈধভাৱে নিৰ্মাণ কৰা বাঁহৰ ঘৰ ভাঙি পেলাই দিয়াৰ লগতে ভূ মাফিয়াৰ দলটোক খেদি পঠিয়ায় এইবাৰ ৰাজপথৰ পৰিৱৰ্তে উপপথৰ এঘৰত সোমাল ডাম্পাৰ মহানগৰীৰ খানাপাৰাত সংঘটিত হ'ল এই ঘটনা শনিবাৰে নিশা নিয়ন্ত্ৰণ হেৰুৱাই বালিভৰ্তি ডাম্পাৰে ভাঙিলে এঘৰৰ সীমাৰ দেৱাল এই ঘটনাত ক্ষতিগ্ৰস্ত হয় চাৰিচকীয়া বাহনৰ লগতে এখন স্কুটি এবছৰ পিছত ডিমাপুৰৰ পৰা উদ্ধাৰ চুৰি বলেৰো পিকআপ বাহন লালমাটিৰ পৰা এবছৰ পূৰ্বে চুৰি হৈছিল বলেৰো পিকআপ বাহনখন ঘটনা সন্দৰ্ভত বশিষ্ঠ আৰক্ষী থানাৰ গোচৰ ৰুজু হোৱাৰ ভিত্তিত অভিযান চলাই বশিষ্ঠ আৰক্ষীয়ে উদ্ধাৰ কৰে বাহনখন কৰিমগঞ্জৰ চৰগোলাত 6 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ভয়ানক দুৰ্ঘটনা দুখন ট্ৰাকৰ মাজত হোৱা মুখামুখি সংঘৰ্ষত এজন চালকৰ মৃত্যু তীব্ৰবেগত হোৱা এখন ট্ৰাক ত্ৰিপুৰাৰ পৰা গুৱাহাটী অভিমুখী আছিল আৰু আনখন কৰিমগঞ্জ অভিমুখে গৈ আছিল বাক্সাৰ বৰমাত পথত পৰি থকা বিদ্যুৎ পৰিবাহী তাঁৰত লাগি প্ৰাণ গ'ল এজনৰ পথৰ ওপৰত পৰি থকা বিদ্যুতৰ তাঁৰত লাগি সংঘটিত হ'ল দুৰ্ঘটনা প্ৰাণ গ'ল নিতুল ৰায় নামৰ এজন বাইক আৰোহীৰ বিদ্যুৎস্পৃষ্ট হৈ চি আৰ পি এফ জোৱানৰ অকাল বিয়োগ চি আৰ পি এফত কৰ্মৰত অৱস্থাত কাশ্মীৰত বিদ্যুৎস্পৃষ্ট হৈছিল জোৱানজন দিল্লীৰ মণিপাল হস্পিটেলত চিকিৎসাধীন অৱস্থাত মৃত্যু চি আৰ পি এফৰ জোৱান নৱ কুমাৰ দাসৰ লখিমপুৰ জিলাৰ পথালি পাহাৰৰ প্ৰবীণ ধাবাত এগৰাকী কিশোৰীৰ মৃতদেহ উদ্ধাৰ ধাবাৰ ভিতৰত চিপ লোৱা অৱস্থাত উদ্ধাৰ পূজা তপ্ন নামৰ কিশোৰীগৰাকীৰ মৃতদেহ মঙলদৈ বন্দিয়া চকত ভয়ংকৰ অগ্নিকাণ্ড হজৰত আলীৰ ঘৰত সংঘটিত এই ভয়াৱহ অগ্নিকাণ্ডত দুটাকৈ গৃহ সম্পূৰ্ণৰূপে ভস্মীভূত চিলিণ্ডাৰ লীক হোৱাৰ ফলত অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱাৰ সন্দেহ ভুৱা স্নাতক ডিগ্ৰীৰ প্ৰমাণ পত্ৰৰে শিক্ষক নিযুক্তি মেঘালয়ৰ চি এম জে বিশ্ববিদ্যালয়ৰ পৰা ভুৱা স্নাতক ডিগ্ৰীৰ প্ৰমাণ পত্ৰত ধনৰ বিনিময়ত ক্ৰয় কৰাৰ অভিযোগ শোণিতপুৰৰ ঢেকীয়াজুলিৰ 31গৰাকী শিক্ষকৰ বিৰুদ্ধে
হিতাযকলাৰ 67 সংখ্যক পঞ্জীয়ন দিবস পালনৰ প্ৰস্তুতি সম্পূৰ্ণ 11 জুনত জাগিৰোডৰ বহুমুখী প্ৰেক্ষাগৃহত দিনজোৰা কাৰ্যসূচীৰে পালন কৰা হ'ব হিতাযকলাৰ প্ৰতিষ্ঠা দিবস এইবাৰ এই অনুষ্ঠানত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰদান কৰিব হিতাযকলাৰ নন্দলাল উপাধ্যায় ৰাজ্যিক কৃষক বঁটা 2023 আৰু 24 2023 বৰ্ষৰ নন্দলাল উপাধ্যায় কৃষক বঁটাৰ বাবে নিৰ্বাচিত হৈছে বাক্সা জিলাৰ উত্তৰ আঞ্চলিক জেনেৰেল পাগলাদিয়া ডাং বান্ধ কমিটি আনহাতে 2024 বৰ্ষৰ এই বঁটাৰ বাবে নিৰ্বাচিত হৈছে লক্ষীমপুৰৰ সান্দখোৱাৰ লফা গাঁও উন্নয়ন কমিটি শিৱসাগৰৰ কাঠপাৰাত বিশুদ্ধ খোৱাপানীৰ পৰা বঞ্চিত হৈছে স্থানীয় ৰাইজ 2010-11 বৰ্ষতে প্ৰায় 60 লাখ টকা ব্যয় কৰি কাঠপাৰা বিশুদ্ধ খোৱাপানী যোগান আঁচনিখন স্থাপন কৰিছিল যদিও আজি পৰ্যন্ত এই আঁচনিখন কাৰ্যক্ষম নহ'ল সংশ্লিষ্ট ঠিকাদাৰে অতি নিম্নমানৰ সামগ্ৰী ব্যৱহাৰ কৰাৰ বাবে পাইপসমূহ ফাটি যোৱাৰ অভিযোগ অসম অৰুণাচল সীমান্তৰ মানসী নৈৰ সোঁতে উটুৱাই নিলে মানসী চাৰিদুৱাৰ হৈ ৰঙাপুৰা সংযোগী দলং এটি অংশ যাৰ বাবে অঞ্চলটোত বন্ধ হৈ পৰিছে যোগাযোগ ব্যৱস্থা লোকসভা নিৰ্বাচনৰ পূৰ্বে ঢেকিয়াজুলি সমষ্টিৰ বিধায়ক তথা মন্ত্ৰী অশোক সিংঘালে ৰঙাপুৰা সংযোগী দলঙত মাটি পেলাই মেৰামতি কৰিছিল কিন্তু প্ৰথমটো বাৰিষাতে দলঙৰ মেৰামতি কৰা অংশটো বাঢ়নি পানী উটুৱাই লৈ যায় দলংখনৰ দুয়োকাষে কোনো ধৰণৰ বোল্ডাৰৰ ব্যৱস্থা নথকাৰ বাবে পানীয়ে দলংখনৰ অংশটো উটুৱাই নিয়াৰ অভিযোগ স্থানীয় ৰাইজৰ বোকাখাট সমষ্টিৰ বিধায়ক অতুল বৰাৰ উদ্যান শস্য বিভাগৰ অপৰিকল্পিত নিৰ্মাণ কাৰ্যই ভাবুকি কঢ়িয়াইছে এখন ঐতিহ্যমণ্ডিত শিক্ষানুষ্ঠানলৈ অবৈজ্ঞানিকভাৱে নিৰ্মীয়মান চৰকাৰী অৰ্কিড উদ্যানে গহৰা নদীৰ স্বাভাৱিক গতিপথ সলনি কৰাৰ ফলত তীব্ৰ খহনীয়াৰ সৃষ্টি হৈছে কাজিৰঙাৰ শংকৰদেৱ শিশু নিকেতনত কাৰ্বি পাহাৰৰ পৰা নামি অহা খৰস্ৰোতা কহৰা নদীখনৰ বহন ক্ষমতা হ্ৰাস কৰি গতিপথ সলনি কৰাৰ বিৰোধিতা কৰিছে নিকেতনখনৰ পৰিচালনা সমিতিৰ বিষয়ববীয়াই উদ্যান শস্য বিভাগে অপৰিকল্পিতভাৱে কৰা নিৰ্মাণ কাৰ্য বন্ধ নকৰিলে আগন্তুক ছমাহত বিদ্যালয়খন নিশ্চিহ্ন হৈ পৰিব বুলি মত ব্যক্ত কৰে পৰিচালনা সমিতিয়ে বাক্সাৰ আনন্দ বজাৰ গোবৰ্ধনা সংযোগী পথত মৰণ ফান পথত বৃহৎ বৃহৎ পুখুৰী সদৃশ গাঁতে বিপদ মাতিছে পথচাৰীক জৰাজীৰ্ণ পথছোৱা শীঘ্ৰেই নিৰ্মাণ নকৰিলে গণতান্ত্ৰিক আন্দোলন গঢ়ি তোলাৰ হুংকাৰ আক্ৰাছৰ সাধাৰণ সম্পাদক কপিল দেৱ সিংহৰ স্বাধীনতাৰ 77 বছৰৰ পাছতো পশ্চিম গোৱালপাৰাৰ বৰদামালৰ পৰা চুটকি লৈ যোৱা পথৰ দুৰৱস্থাই উদঙাইছে উন্নয়নৰ সুফলাস্বৰূপ গাঁওখনৰ ৰাইজে পথটো পকীকৰণৰ বাবে বহুবাৰ আবেদন নিবেদন কৰাৰ পাছতো আজিলৈকে পথটো পকীকৰণৰ ব্যৱস্থা নকৰিলে শাসনাধিষ্ঠিত চৰকাৰখনে তিনিচুকীয়াত গড়কাপ্তানি পথ নিৰ্মাণত ব্যাপক বিসংগতি নিৰ্মাণৰ পাছতে চপৰা চপৰে এৰিছে ব্লেক কাৰ্পেট নাহৰকটীয়া ক্ষেত্ৰীয় সংমণ্ডলৰ অধীনৰ গুইজানৰ লিম্বুগুৰিৰ পৰা গটং সংযোগী পথৰ নিৰ্মাণত দেখিবলৈ পোৱা হ'ল এই বিসংগতি বৰষুণৰ অভাৱত গহপুৰৰ পথাৰত নাই পানী গহপুৰৰ পূৰ্বজ্যোতি কৃষিপাম নিগমত শালি ধানৰ কঠীয়া পাৰিবলৈ এতিয়া সমস্যাত পৰিছে কৃষকসকল উপায়ন্তৰ হৈ গাঁঠিৰ ধন ভাঙি মটৰ বৰিঙৰ দ্বাৰা পানীৰ ব্যৱস্থা কৰি পথাৰত কষ্টিয়া সিঁচিছে কৃষকে সদৌ অসম ছাত্ৰ সন্থাই কেন্দ্ৰীয় ছাত্ৰ সংহতি দিৱসটি মৰিগাঁৱৰ ভূৰাবন্ধাত আয়োজন কৰাৰ দিহা কৰিছে 9 আৰু 10 জুনত দুদিনীয়াকৈ আয়োজন কৰা ছাত্ৰ সংহতি দিৱসৰ কাৰ্যসূচীত উপস্থিত থাকে আছুৰ কেন্দ্ৰীয় নেতৃত্ব নিৰ্বাচনী ফলাফল ঘোষণাৰ পাছতে অভাৱনীয় মূল্যবৃদ্ধিয়ে জুৰুলা কৰিছে ৰাজ্যবাসীক অত্যাৱশ্যকীয় সামগ্ৰীৰ পৰা গৃহ নিৰ্মাণৰ সামগ্ৰীলৈকে বহু সামগ্ৰীতে মূল্যবৃদ্ধিত নীৰৱ হৈ আছে যোগান বিভাগ চৰকাৰ প্ৰশাসনৰ নিলিপ্ততাত অতিষ্ঠ ৰাজ্যবাসী নেট পৰীক্ষাত সফলতাৰে উত্তীৰ্ণ চিচিবৰ গাঁৱৰ আমগুৰি পঞ্চায়তৰ 2 ছাত্ৰ দেৱজিৎ কলিতা নামৰ ছাত্ৰজনে নেট পৰীক্ষাত 546 নম্বৰ লাভ কৰাৰ লগতে অনুৰাগ চুতীয়াই লাভ কৰিছে 511 নম্বৰ আৰ্থিকভাৱে জুৰুলাৰ 2 মেধাৱী ছাত্ৰক আগন্তুক শিক্ষাবৰ্ষৰ সমগ্ৰ খৰচ বহন কৰিব সমাজসেৱক নন্দীগিৰি ভূঞাই কোকৰাঝাৰৰ আৰ এন বি অসামৰিক চিকিৎসালয়ত কোকৰাঝাৰ নাগৰিক সমাজৰ প্ৰতিবাদ চিকিৎসালয়খনৰ নৱনিৰ্মিত কোকৰাঝাৰ মেডিকেল কলেজ আৰু হাস্পতালৰে সংলগ্ন কৰি আৰ এন বি অসামৰিক চিকিৎসালয়ৰ বহুকেইটা বিভাগ আৰু সা সৰঞ্জাম স্থানান্তৰকৰণৰ বিৰুদ্ধে সাব্যস্ত কৰে প্ৰতিবাদ জামুগুৰিহাটৰ কুসুমতোলাত পথৰ দাঁতিত এটা দুষ্প্ৰাপ্য প্ৰজাতিৰ কাছ উদ্ধাৰ তৰুণ বৰদলৈ নামৰ লোকজনে উদ্ধাৰ কৰা কাছটোৰ পাছত ঐতিহ্যমণ্ডিত নাগশংকৰ মন্দিৰৰ পুখুৰীত এৰি দিয়ে প্ৰকৃতিপ্ৰেমীগৰাকীয়ে কামৰূপৰ বেজেৰাত স্মাৰক বক্তৃতা অনুষ্ঠান সামাজিক বৌদ্ধিক অনুষ্ঠান ৰামধেনুৰ উদ্যোগত এই বক্তৃতা অনুষ্ঠান কৃতি শিক্ষক ধৈৰ্যনাথ চৌধুৰী সোঁৱৰণত অনুষ্ঠিত বক্তৃতা অনুষ্ঠানত উপস্থিত থাকে সাহিত্য একাডেমীৰ বঁটাপ্ৰাপক দিগন্ত বিশ্ব শৰ্মা পাঞ্জাবাৰী মেট্ৰ'পলিটান হাইস্কুল প্ৰাংগণত প'ল' ক্লাবৰ উদ্যোগত সাংস্কৃতিক অনুষ্ঠানৰ আয়োজন প'ল' ক্লাবৰ 87 বৰ্ষৰ লগত সংগতি ৰাখি তথা মেট্ৰ'পলিটান হাইস্কুলৰ আন্তঃগাঁথনি উন্নয়নৰ সাহায্যাৰ্থে অনুষ্ঠিত হয় এই বিশেষ সাংস্কৃতিক অনুষ্ঠান জখলাবন্ধাত চাহ তামোল পাণ গছৰ দি উপাৰ্জনৰ পথ উলিয়াইছে এগৰাকী যুৱতী আৰ্থিকভাৱে জুৰুলা কলিয়াবৰ মহাবিদ্যালয়ত অধ্যয়নৰত ছাত্ৰী হেমপ্ৰভা বিশ্বাসে মাতৃৰ সৈতে মিলি চাহ তামোল পাণ বিক্ৰীৰে এতিয়া স্বাৱলম্বিতাৰ পথ বাছি লৈছে
গুৱাহাটী প্ৰেছ ক্লাবত অসম শিশু সাহিত্য ন্যাসৰ গ্ৰন্থ উন্মোচন আৰু বঁটা বিতৰণী সভাৰ আয়োজন ন্যাসে অনুষ্ঠিত কৰা পাণ্ডুলিপি প্ৰতিযোগিতাৰ পুৰস্কাৰপ্ৰাপ্তসকলক সম্বৰ্ধনা পত্ৰ আৰু নগদ ধনেৰে পুৰস্কৃত কৰা হয় নলবাৰীত অনুষ্ঠিত হ'ব আছুৰ কেন্দ্ৰীয় ৰাভা দিৱস 19 আৰু 20 জুনত দুদিনীয়া কাৰ্যসূচীৰে নলবাৰীৰ চৰকাৰী গৰ্ডন উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত অনুষ্ঠিত হ'ব ৰাভা দিৱস দেওবাৰে স্থাপন কৰা হয় কেন্দ্ৰীয় ৰাভা দিৱসৰ লাইখুটা ৰাষ্ট্ৰীয় শ্বহীদ বীৰ বিৰচা মুণ্ডাৰ 124 সংখ্যক শ্বহীদ দিৱস উদযাপন বোকাখাত বৰ্ষাপুৰি চাহ বাগিচাৰ শ্ৰমিক প্ৰেক্ষাগৃহত দিনজোৰা কাৰ্যসূচীৰে শ্বহীদ বীৰ বিৰচা মুণ্ডাৰ শ্বহীদ দিৱস উদযাপন কৰা হয় নেট পৰীক্ষাত কুখ্যাতিৰে উজলিৰ গোৱালপাৰা জিলাৰ লক্ষীপুৰ অঞ্চলৰ মেধাৱী ছাত্ৰ আছিক গুজামান সৰ্বমুঠ 500 নম্বৰ লাভ কৰি সমগ্ৰ লক্ষীপুৰ তথা ইংৰাজী মাধ্যম লক্ষীপুৰ নভেল একাডেমী হৈ গৌৰৱ কঢ়িয়াই আনিলে আছিক গুজামানে অধ্যক্ষিত নীট পৰীক্ষাত সফলতাৰে উত্তীৰ্ণ হোৱা হাজোৰ 3 মেধাৱী ছাত্ৰ সম্বৰ্ধনা 3গৰাকী শিক্ষাৰ্থীয়ে সফলতাৰে উত্তীৰ্ণ হৈ বৃহত্তৰ হাজো অঞ্চলৰ লগতে বৰচলিৰ ছিদ্দিক আলী জাতীয় বিদ্যালয়লৈ কঢ়িয়াই আনিছে গৌৰৱ শিৱসাগৰৰ কৃতি ছাত্ৰ ছাত্ৰীক শিৱসাগৰ জিলা ছাত্ৰ সন্থাই জনালে সম্বৰ্ধনা শিৱসাগৰ যুৱ দল প্ৰেক্ষাগৃহত আয়োজিত এই অভিনন্দন অনুষ্ঠানত 500গৰাকীৰো অধিক ছাত্ৰ ছাত্ৰীক অভিনন্দন পত্ৰৰে সম্বৰ্ধনা ৰঙিয়াৰ হৰদত্ত বীৰদত্ত ভৱনত শীৰ্ষ 10গৰাকী মেধাৱী ছাত্ৰ ছাত্ৰীক সম্বৰ্ধনা দেওবাৰে কামৰূপ জিলাৰ নিখিল বড়ো ছাত্ৰ সন্থাৰ তৰফৰ পৰা চলিত বৰ্ষত হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ উচ্চতৰ মাধ্যমিক পৰীক্ষাত সুখ্যাতিৰে উত্তীৰ্ণ হোৱা শিক্ষাৰ্থীসকলক সম্বৰ্ধনা কামৰূপ জিলাৰ বিভিন্ন প্ৰান্তৰ 11জন বিশেষভাৱে সক্ষম লোকক চেক বিতৰণ জিলা কৰোণা ধৰা সমিতিৰ উদ্যোগত বিতৰণ কৰা হয় চেকসমূহ হাজোৰ গেৰুৱা মনসা মন্দিৰ প্ৰাংগণত বিশেষভাৱে সক্ষম লোকসকলৰ মাজত বিতৰণ কৰা হয় 9000 টকাৰ এককালীন চেক নুমলীগড় সুধানগৰৰ নগৰাঞ্চলত অৱস্থিত ভি কে এন আৰ এল চিকিৎসালয়ত সম্পূৰ্ণ বিনামূলীয়াকৈ 13জনকৈ ৰোগীৰ অস্ত্ৰোপচাৰ সম্পন্ন ইয়াৰে 8জনৰ গোলব্লেডাৰ 3জনৰ এপেণ্ডিক্স আৰু 1জনৰ হাৰ্নিয়াৰ অস্ত্ৰোপচাৰ সম্পন্ন কৰা হয় জাগীৰোডৰ বৰপাকৰ শংকৰদেৱ মাধ্যমিক বিদ্যালয়ত গ্ৰীষ্মকালীন কৰ্মশালাৰ আয়োজন পৰিৱেশ দিৱসৰ লগত সংগতি ৰাখি বিদ্যালয়খনৰ ইক' ক্লাবৰ শিক্ষক আৰু সদস্যসকলে স্থানীয় দিব্যাংগ বজাৰৰ ব্যৱসায়ীসকলক পৰিৱেশ সম্বন্ধীয় বিষয়ক সজাগ কৰিবলৈ কাৰ্যসূচী গ্ৰহণ কৰে নলবাৰীৰ ওজাপালি শিল্পী গণেশ তালুকদাৰে 75 বছৰ বয়সতো ওজাপালিৰ চৰ্চা অব্যাহত ৰাখিছে সামান্য মাননীৰে পৰিয়াল চলোৱা ওজাপালি শিল্পী গণেশ তালুকদাৰে বাৰম্বাৰ শিল্পী পেঞ্চনৰ আবেদন জনাই আহিছে যদিও আজিলৈ লাভ নকৰিলে শিল্পী পেঞ্চন অৰুণাচলৰ ৰাজধানী ইটানগৰত থকা কৃষ্টি কেন্দ্ৰ নাহৰলগুণ নামঘৰত আয়োজন কৰা হৈছে বৰসবাহ অসমৰ ভিন্ন প্ৰান্তৰ পৰা অহা লোকসকলে মিলি আয়োজন কৰিছে বৰসবাহ হৰিনামৰ ধ্বনিৰে মুখৰিত হৈ পৰিছে ইটানগৰৰ নাহৰলগুণ নামঘৰ নলবাৰীৰ ৰাজপথত জ্বলি বিজেপি বিধায়ক মৃণাল শইকীয়াৰ পুত্তলিকা উজনি নামনিক লৈ বিৰূপ মন্তব্য কৰি বিপদত বিধায়ক শইকীয়া নামনি ৰাইজৰ ওচৰত ক্ষমা খোজাৰ দাবী এ জে ৱাই চি পিৰ নামনি অসমত মৃণাল শইকীয়াৰ প্ৰৱেশ নিষিদ্ধ কৰাৰ হুংকাৰ 2024ৰ লোকসভা নিৰ্বাচনত জয়লাভ কৰা আটাইতকৈ ধনী প্ৰাৰ্থী চন্দ্ৰশেখৰ পেমাছানী তেলেগু দেশম পাৰ্টীৰ চন্দ্ৰশেখৰ পেমাছানীৰ মুঠ সম্পত্তিৰ পৰিমাণ 5,700 কোটি নতুন মন্ত্ৰীসভাৰ সম্ভাৱ্য তালিকাত আছে টিডিপিৰ চন্দ্ৰশেখৰ পেমাস্বামীৰ নাম আহমেদাবাদত বিজেপি কৰ্মীৰ হৰকুল্লাহ তৃতীয়বাৰলৈ প্ৰধানমন্ত্ৰীৰূপে নৰেন্দ্ৰ মোদীয়ে শপত লোৱাৰ বাবে আনন্দত আত্মহাৰা হৈ বিজেপি সমৰ্থিত নেতাকৰ্মীসকলে হাতত লাৰু থালি উলিয়াই সমদল বাহিৰ কৰে মণিগড়ৰ পৰা লাল দৰৱাজা গণপতি মন্দিৰলৈ উলিওৱা এই সমদলত 100 লোকৰ অংশগ্ৰহণ এজাক বৰষুণতে বুৰ্গল কৰ্ণাটক চহৰৰ আভিজাত্য এজাক বৰষুণতেই কৃত্ৰিম বানত বুৰ্গল সদায় ব্যস্ত চহৰখন কৃত্ৰিম বানত বুৰ্গল চহৰখনৰ বহুকেইটা বাট পথ কৃত্ৰিম বানে সৰ্বত্ৰ প্লাৱিত কৰা পুণেৰ জলমগ্ন ৰাজপথত এজন লোকৰ প্ৰমোদ বিহাৰ নিজ হাতে সজা ভূৰত শুই শুই পুণেৰ জলমগ্ন ৰাজপথত ঘূৰি ফুৰিছে লোকজনে যি দৃশ্যই কৃত্ৰিম বানত ককবকাই থকা পুণেবাসীৰ মনত যোগালে আনন্দৰ খোৰাক গ্ৰীষ্ম প্ৰৱাহৰ পৰা পৰিত্ৰাণ পাবলৈ পশ্চিমবংগৰ দীঘাত পৰ্যটকৰ ভিৰ পৰিলক্ষিত হ'ল শনিবাৰ আৰু দেওবাৰে দীঘাৰ বিচত ভিৰ কৰিলে সহস্ৰাধিক পৰ্যটকে পৰ্যটকৰ ভিৰৰ মাজত যাতে কোনো পৰ্যটকে সুবিধা নাপায় তাৰ বাবে সতৰ্কতা অৱলম্বন কৰে প্ৰশাসনে দিল্লীৰ কন্নট পেলেচত ভয়ানক অগ্নিকাণ্ড কন্নট পেলেচৰ এম ব্লকত সংঘটিত হয় এই অগ্নিকাণ্ড ভয়াৱহ অগ্নিকাণ্ডত এজন লোক আবদ্ধ হোৱাৰ আশংকা ঘটনাস্থলীত অগ্নি নিৰ্বাপকৰ দল উপস্থিত হৈ জুই নিৰ্বাপন পঞ্চভূতত বিলীন হ'ল বিশিষ্ট উদ্যোগপতি তথা তেলেগু সংবাদ মাধ্যমৰ জনক চেৰুকুৰি ৰামজী ৰাওৰ নশ্বৰ দেহ দেওবাৰে বিশিষ্ট উদ্যোগপতিগৰাকীৰ নশ্বৰ দেহ ৰাজ্যিক মৰ্যাদাৰে শেষকৃত্য সম্পন্ন কৰা হয় অন্ত্যেষ্টিক্ৰিয়াত উপস্থিত থাকে অন্ধ্ৰপ্ৰদেশৰ টিডিপিৰ মুৰব্বী চন্দ্ৰবাবু নাইডু আৰু এয়া আছিল দ্ৰুত সংবাদ নমস্কাৰ